নমস্কার বন্ধুসকল, আমি যিটো ভিডিও কৰিলোঁ সেইটো হয়তো কাৰোবাৰ ব্যক্তিগত জীৱনৰ লগত জড়িত হৈ থাকিবও পাৰে, আৰু যদি কাৰোবাৰ ব্যক্তিগত জীৱনৰ লগত জড়িত হৈ আছে তাৰ কাৰণে যদি কোনোবাই অকণমান দুখ পাইছে প্লিজ আমাক ক্ষমা কৰি দিব। আমি আপোনালোকক দুখ দিয়াৰ উদ্দেশ্যে এই ভিডিঅ'টো কৰা নাই, আমি জাষ্ট ফ্ৰেণ্ডসকলক অকণমান হাঁহি তোলাবৰ কাৰণে আমি এই ভিডিঅ'টো আপোনালোকৰ মাজত দাঙি ধৰিছোঁ। তাতে হয়তো বহুত ভুল ভ্ৰান্তি আমাৰ হৈছে, নোহোৱা বুলি নকওঁ কাৰণ আমাৰ এইটো ফাৰ্ষ্ট ভিডিঅ'। যদি আমাৰ ভিডিঅ'টোত কিবা সঁচাকৈ ভুল হৈছে তেতিয়াহ'লে আপোনালোকে জনাব নাপাহৰিব, আৰু যদি ভিডিঅ'টো আপোনালোকে চাই ভাল পায় তেতিয়াহ'লে কৰিব, কিন্তু
আৰু এনেকুৱা যাতে ভৱিষ্যতে আৰু ভাল ভাল ভিডিঅ' দিব পাৰোঁ আপোনালোকৰ মাজত, তাৰ কাৰণে আমাক যাতে অলপমান ইচ্ছা দিয়ে। আমি আছে, আমাৰ বহুতো ভিডিঅ' আছে, আমি আপোনালোকৰ মাজত লাহে লাহে লৈ আহিম। তাৰ কাৰণে যাতে আপোনালোকৰ আশীৰ্বাদ আৰু ইচ্ছা আমাক খুবেই প্ৰয়োজন। আশা কৰোঁ আপোনালোকে যাতে আমাক আশীৰ্বাদ দিয়ে। জয় অসম।